Hi guys, welcome back to my YouTube channel. Namaskar aru apnalok sokoluke mor YouTube channel lo punorbar swagatam janaisu. So guys, kali aisu mongoldoi baidor ghoror aru etia evening holo phuriba ahilo. Aru imman dhine gaulia poribe ki dhunia lage sa. Ei phale baidor swali ase pahi. Aru ami khot uthi asu guys sa puri jao jao lagise ekdom ban phal lage gaulia poribe sa. Pothar saru phale aru etia homoy ase pasta bajile hondia so andhare hoi gol aru eti ami jai asu khuskari kari so sariu phale pothare pothar ki dhunia ekdom mane prokritir ekdom mane dhunia lagise aru na kenu ka lagse gaoliya poribe dhunia lage to tu phal pabi na gaot thaka manu আৰু গাইস সক ৰাস্তাৰ ওচৰত গছ এইবো গছ পুলি ৰিছে মানুহে ফালে পাহি বাইদেউ আৰু ফালে গৰুৱে গৰু পুৰা একদম বা কিবা গৰু জানো মেলাহে লাগছি গৰুৱে গৰু মই যাওঁ ৰ ৰ ফালে আহিলে পৰি যাম কিন্তু মই এই ফালে আহি ফালে গৈছো এম জে মাহি গৰুকিটা পাহি অকলে অকলে কিয় যাই আছা ৰবা ময়ো যাম তোমাৰ লগত ইমান ভয় খোৱা নে গৰু কিয় ইমান কিয় ভয় খোৱা হা বা ইমান ধুনীয়া লাগিছে নহয় একদম গাঁৱলীয়া পৰিৱেশ কি ধুনীয়া হা মানে ইয়াৰে বতাহটো পুৰা ফ্ৰেছ বতাহ বহুত ভাল লাগিছে সেইকাৰণে তুমি পুৰা শকত হৈ গৈছা ন ধুনীয়া ধুনীয়া ফ্ৰেছ ফ্ৰেছ বস্তু খাবলৈ পায় পাহি কোৱা গাইছ এইফালে বেটাৰী গাড়ীও আহি আছে একদম গোল গুচি কেনে এইটো ৰাস্তাদি আৰু এক চাওক কিমান মোটা হৈ গৈছে গাইছ পুৰা গাঁৱৰ পুৰা ফ্ৰেছ ফ্ৰেছ বস্তু খাবলৈ পায় একদম বহুত মোটা হৈ গৈছে ন কোন ক্লাছত পঢ়া তুমি শিক্ষাত নেকি তুমি ইমান কিয় লাজ কৰা কেমেৰাৰ ওচৰত আহিবলৈ গাইছ এই মানে বহুত লাজ কৰে কেমেৰাৰ ওচৰত আহিবলৈ আৰু এইফালে ঘৰ মানুহৰ ঘৰ আছে এয়া চাওক আৰু আছে মাজে মাজে ঘৰ আছে মানুহৰ চ' ভাল লাগিছে বহুত মিছা কথা ক'বলৈ নাপায় গম পাইছা হাই বহুত ভাল লাগিছে দেই মোৰ কি ধুনীয়া ইয়াৰে বতাহবিলাক ইমান ধুনীয়া নহয় ফ্ৰেছ হাৱা পুৰা একদম আৰু পথাৰ চাৰিওফালে মাজেৰে ৰাস্তা গাইছ কি ধুনীয়া লাগে নহয় একদম কিবা কোৱা ভালে লাগে কিবা কোৱা এই গৰুটোৰ ওচৰত যোৱা যোৱা পিঠিত বহি লোৱা যা ইমান ভয় খায় পাহিয়ে গৰু গাইছ আৰু এইফালে এঘৰ চাওঁ মানুহৰ ঘৰ মানে দূৰে দূৰে মানুহৰ ঘৰবিলাক চ' ভাল লাগে আৰু ভাগৰ লাগি গ'ল খোজকাঢ়ি কাঢ়ি ন আৰু গাইছ এই ৰাস্তাটো দেখিছেনে এই ৰাস্তাটো পুৰা পানীৰে পুৰা ফুল হৈ গৈছিলে এইবাৰ বানপানী হৈ গৈছিলে মানুহবিলাক পুৰা একদম
হেৰি মেইন হাইৱে'ত আছিলে একদম মানুহবিলাক পুৰা এ চাওক বানপানীত চেজ হৈ গৈছিলে ৰাস্তা একদম ডুবি গৈছিলে ইমানে পানী হৈছিলে এইবাৰ মানুহবিলাকৰ একদম অৱস্থা নোহোৱা হৈ গৈছিলে এইবাৰ চ' গাইজ আজি ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কোৱা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো নতুনকৈ আহিছে যদি অঁ এতিয়া যাই আছোঁ বাইদেউ ঘৰত পূৰা ফুৰিলোঁ গৰম লাগি গ'ল গাইজ চ' বাই বাই লাভ ইউ অল বাই বাই